চাৰিটা দিনে ৰহস্যৰ মাজতে আছে মহানগৰীৰ দিদিক্ষা হত্যাকাণ্ড আৰক্ষীৰ তদন্তত পোহৰলৈ আহিছে বহু বিস্ফোৰক কথা পিতৃকন্যাৰ মাজত সংঘাত হোৱাৰো সন্দেহ এফালে কৰা হৈছে প্ৰাথমিক তদন্তত বিস্ফোৰক তথ্য লাভ কৰিছে আৰক্ষীয়ে বজেট আছে নিজে ৱালত মূৰ খুন্দিওৱাৰ সন্দেহ কৰিছে আৰক্ষীয়ে কন্যাক আক্ৰমণৰ পিছত আত্মঘাতী সিদ্ধান্ত লোৱাৰ সন্দেহ কৰা হৈছে অনুসন্ধানত বঞ্জিত দাসে বিপান কৰাৰ তথ্যও আহিছে পোহৰলৈ সত্য উদঘাটনৰ বাবে ফৰেনচিক ৰিপৰ্টলৈ এতিয়া আৰক্ষী অপেক্ষা কৰিবলগীয়া হৈছে উল্লেখযোগ্য যে বুধবাৰে পুৱাৰ ভাগতে মৃত্যু ঘটিছিল দিদিক্ষা দাসৰ আনহাতে বঞ্জিত দাসক মুমূৰ্ষ অৱস্থাত উদ্ধাৰ কৰিছিল যদিও চিকিৎসাধীন অৱস্থাত মৃত্যু ঘটিছিল ঘটনাৰ দিনা বঞ্জিতৰ ঘৰলৈ আহিছিল তিনিজনকৈ ব্যক্তি কিন্তু কোনো এজন ব্যক্তিয়ে ঘৰৰ ভিতৰত কৰিব পৰা নাছিল প্ৰৱেশ ঘটনাটোৰ মূল দুৱাৰ বন্ধ কৰি ৰাখিছিল বঞ্জিত দাসে বাহিৰতে তিনি ব্যক্তিৰ লগত কথা বতৰা পাতিছিল বঞ্জিতে ঘটনাত তৃতীয় ব্যক্তি জড়িত নাই বুলি দাবী কৰিছে আৰক্ষীয়ে বৰাগাঁৱত যি ডাবল মাৰ্ডাৰ বুলি কোৱা হৈছে দুজন ব্যক্তিৰ মৃত্যু হৈছে পিতৃ আৰু জীয়ৰী এই গোটেই ঘটনাটোৰ তদন্ত আমি অব্যাহত ৰাখিছোঁ কিন্তু এই মুহূৰ্তত মই এইটোৱেই ক'ব পাৰোঁ আমাৰ তদন্তৰ পৰা যি গম পাইছোঁ তাৰ মাধ্যমেদি যে তাত কোনো তৃতীয় ব্যক্তিৰ উপস্থিতি আমি প্ৰমাণ পোৱা নাই আমাৰ যিখিনি তথ্য প্ৰমাণ সংগ্ৰহ কৰিছোঁ তাত সেই তাত জীয়ৰী আৰু পিতৃৰ বাহিৰে কোনো তৃতীয় ব্যক্তি অহা নাই আৰু যি ঘটনা সংঘটিত হৈছে সেই দুজন ব্যক্তি পিতৃ আৰু জীয়ৰীৰ মাজতেই সংঘটিত হৈছে গতিকে ইয়াতকৈ মই বিশেষ বহলাই নকওঁ কাৰণ আমাৰ ফৰেনচিক ৰিপৰ্ট এতিয়াও পাবলৈ বাকী আছে অফিচিয়েলি যদিও আমি আনঅফিচিয়েলি গম পাইছোঁ কিন্তু অফিচিয়েলি ৰিপৰ্টটো অহাৰ পিছতহে আমি এটা সিদ্ধান্তত আহিবলৈ সক্ষম হ'ম